বাৰু আপুনি এটা কথা কওকচোন, মোক দেখাত সৰু ছোৱালী যেন লাগে নেকি? আপুনি যে মোক ইমোশ্যনেলি ব্লেকমেইল কৰি আছে। কালিলৈৰ পৰা সেইটো অফিচৰ কাম কাজো আৰম্ভ হ'ব, গতিকে কালি ৰাতিপুৱাই তুই গুৱাহাটীলৈ যাব লাগিব আৰু অফিচৰ কোনোবাই যাব বিচাৰিলে যাব পাৰে। এক্সকিউজ মি ছাৰ, যদি আপুনি সুবিধা দিয়ে মই যাব বিচাৰোঁ, ইমান ডাঙৰ প্ৰগ্ৰেম এটা মোৰ মিছ কৰিবলৈ মন নাই। অফকোৰ্চ, মইতো সেইটোৱে বিচাৰোঁ। আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।